আমার ইয়াত ফুলনি সমষ্টিত আজি একতা বিজয় উন্নয়নের আসনি সেই সভাত আজি আমি আয়োজন করাইছে ফুলনি এম এসি সমষ্টিত। নির্বাচনের আগতে ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর মই একেলগে ইয়াত আহিছি আৰু সেই প্ৰতিশ্ৰুতি ইয়াত বিশেষকৈ ইয়াত হস্পিটেল লাগে বুলি কৈছে। থাৰ্টি বেড হস্পিটেল এটা বছৰৰ ভিতৰত আজি সম্পূৰ্ণ হৈ উদ্বোধন কৰিল। ইয়াৰ প্ৰায় 7 কোটিৰ আঁচনি ব্যয় হৈছে চৰকাৰৰ ফালৰ পৰা। লগতে ইয়াত মাৰ্কেট ছেট 3 কোটিকৈ অধিক সেই আঁচনি এটা বছৰৰ ভিতৰতে উদ্বোধন কৰা হৈছে। আৰু চাৰ্কুল অফিচৰ ইয়াত কাৰ্যালয়টো আজি উদ্বোধন কৰা হৈছে 1,50,00,000 আঁচনি। এনেধৰণৰ ৰাস্তা পদূলি ইয়াত বহুত আছে, প্ৰায় 12টা ৰাস্তাটো এই ফুলনি সমষ্টিটোৰ কাম চলি আছে এতিয়া। আৰু বেলেগ বেলেগ ৰাজনৈতিক দলবিলাকক আজি বিশেষকৈ কংগ্ৰেছ আৰু APSLC আৰু ৰিজনেল পাৰ্টি ASSC তেওঁলোকে ভাৰতীয় জনতা পাৰ্টি দলৰ যোগদান কৰিছে। প্ৰায় 600 পৰিয়ালে আজি যোগদান কৰা হৈছে। নৰেন্দ্ৰ মণি ডাঙৰীয়া যিটো দুখীয়া দৰিদ্ৰ সীমাৰেখা পৰিয়ালবিলাক আঁচনি উপহাৰ দিয়াৰ কাৰণে তেখেতসকল ভাল পোৱাৰ কাৰণে আৰু টিম কাৰ্বিয়াংলঙে যিটো উন্নয়নমূলকৰ কামবিলাকৰ গাঁৱত লৈ যোৱাৰ কাৰণে ৰাইজে ভাল পোৱাৰ কাৰণে আজি প্ৰত্যেক MEC সমষ্টিত ইউনিটি ভিক্টৰি এণ্ড প্ৰস্পেৰিটি ৰেলীটো সকলো জেগাতে যোগদান কৰা কাৰ্যসূচী আছে। আৰু কিবা সুধিব লিখিতভাৱে আমাৰ ইয়াত সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক প্ৰেৰণ কৰা হৈছে আৰু এইটো তেখেতে আহিম বুলি কৈছে আৰু আমি এইটো ৰিজাল্ট সোনকালে পাই যাব। আৰু কি কাৰণ আমি আৰম্ভ কৰিব 9 তাৰিখ 12 তাৰিখৰ পৰা 19 তাৰিখলৈকে এবাৰ সোণালী জয়ন্তীটো গল্ডেন জুবলি চেলিব্ৰেশ্যনটো। গতিকে অসমৰ চিফ মিনিষ্টাৰৰ অহা কনফাৰ্ম, মেঘালয় চিফ মিনিষ্টাৰৰ অহা কনফাৰ্ম আৰু লগতে আমাৰ নাগালেণ্ড চিফ মিনিষ্টাৰৰ মোৰ লগত কথা পতা কনফাৰ্ম। গতিকে আমি নৰ্থ ইষ্টৰ যিমানখিনি চিফ মিনিষ্টাৰ আছে তেওঁলোকৰ আমি নিমন্ত্ৰণ কৰিছোঁ আৰু ভাৰতৰ ৰাষ্ট্ৰপতিৰ আমি নিমন্ত্ৰণ কৰিছোঁ, আমাৰ ফালৰ পৰা নিমন্ত্ৰণ কৰিছে আৰু লগতে ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ পৰা তেখেতে লিখিত হিচাপে তেখেতক দিয়া হৈছে। আমি এইটো নৰেন্দ্ৰ মোদী জয় হৈছে এতিয়াতো যে তেখেতসকলে যে সংবিধানৰ যিটো আছে সংবিধানে কোনে বনাইছে, আইনটো কোনে বনাইছে, সেইটো পাৰ্লিমেণ্টে বনায়। পাৰ্লিমেণ্ট লোকসভা আৰু ৰাজ্যসভা, সেই লোকসভা আৰু ৰাজ্যসভাইটো বাতিল কৰাইছে আৰ্টিকল 370 বাতিল কৰাৰ লগে লগে কংগ্ৰেছে এইটো সুপ্ৰিম কোৰ্টৰ কেছ দিছে, চেলেঞ্জ কৰিছে। আজি সুপ্ৰিম কোৰ্টৰ ৰায়দান দিয়া হৈছে এইটোতো সেই কেছ দিয়াটো তেওঁলোকৰ হাৰি গ'লে মুখ ঠেকা হৈছে, তেওঁলোকে হাৰি গ'লে এইটোতো নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিটো বিল পাছ কৰিছে তেখেতে জিকিছে। সেইটো আমি কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আমি ইনকোৱাৰী বঢ়াইছোঁ আৰু সেইটো আমি সোনকালে এইটো ৰিজাল্টটো পাই যাব। ইনকোৱাৰীটো মোক একেদিন ভিতৰতে ছাবমিট কৰিব হ'ব। এইটো দৰমহা টেট টিচাৰবিলাকৰ যিবিলাক হৈছে এইটো দৰমহা পাব এতিয়াতো আকৌ চেংচন কৰা হৈ গ'ল, এইটো কালি পৰহিটো পাই যাব। সোনকালে ফাইনেন্স ডিপাৰ্টমেণ্টৰ হৈ গ'ল, এতিয়াতো ক্লিয়াৰ হৈ গ'ল, চেংচন কৰা হৈ গ'ল। প্ৰত্যেকগৰাকী সৌন্দৰ্য পিপাসু মহিলাৰে প্ৰিয় গহনা, নিজৰ মন পচন্দৰ ধুনীয়া সাজযোৰৰ সৈতে মিলাই সকলোৱে গহনা পিন্ধি ভাল পায়। গুৱাহাটী মহানগৰীৰ মা অঞ্জলি জুৱেলাৰ্ছত গ্ৰাহকৰ বাবে উপলব্ধ অত্যাধুনিক ব্ৰাইডেল জুৱেলাৰী, ট্ৰেডিচনেল মডাৰ্ণ জুৱেলাৰীকে ধৰি বিভিন্ন ধৰণৰ সোণৰূপৰ আকৰ্ষণীয় গহনা, আপুনি মনে বিচৰা ধৰণৰ সকলো গহনা উপলব্ধ হ'ব মা অঞ্জলি জুৱেলাৰ্ছত। গতিকে দেৰি কিয় কৰিছে, পলম নকৰি সোনকালে আহক। আমাৰ ঠিকনা মা অঞ্জলি জুৱেলাৰ্ছ, জয়ানগৰ 6 মাইল চুকাফা ভৱনৰ সমীপত গুৱাহাটী। আমাৰ ফোন নম্বৰ 9864365392, 3613563718।